আচৰিত নিজে নিজে জ্বলি উঠিছে জুই। হতভম্ব সকলো দৃশ্যটোলৈ চাওঁ, নিজে নিজে জ্বলি উঠিছে জুইকুৰা। এনেদৰে জুই জ্বলি উঠাত আচৰিত হৈ পৰিছে সকলো। পাৰে মানে নুমুৱাবলৈ চেষ্টা কৰিছে সকলোৱে। ঘটনা দুলীয়াজনৰ ভাদৈ পাচালিৰ। অস্বাভাৱিকভাৱে এনেদৰে জুই জ্বলি উঠাত লাগিছে এতিয়া হৈছৈ। ভূগৰ্ভৰ পৰা অহৰহ গতিত নিৰ্গমন হৈ আছে প্ৰাকৃতিক গেছ। ভাদৈ পাচালিত থকা বজাৰৰ প্ৰায়ভাগ দোকানৰ চাৰিওপিনে মাটিৰ তলৰ পৰা গেছ নিৰ্গত হৈ নিজে নিজে জুই জ্বলি উঠিছে। বিভিন্ন স্থানলৈ বিয়পি পৰিছে জুইকুৰা। এই জুয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ পূৰ্বেই খবৰ দিয়া হৈছে অগ্নি নিৰ্বাপক বাহিনীক। এনেদৰে জ্বলি উঠা জুইকুৰাক লৈ এতিয়া আতংকিত হৈ পৰিছে ভাদৈ বজাৰৰ ব্যৱসায়ী ৰাইজসকল। জুইটো সূত্ৰপাত দেখিছোঁ মই, আহি আহি দেখা পাইছোঁ ভয়ো লাগিছে, আতংকময় পৰিৱেশ সৃষ্টি হৈছে। তো তাৰপিছত ওচৰ চুবুৰীয়া মানুহ আহি বস্তুবোৰ উলিয়াই দিলে, যদিও ফায়াৰ ব্ৰিগেড আহিলে, জুই নুমাই একফালে নুমাই যায় আৰু একফালে জুইটো লাগি যায়গৈ, কোনো নাই, চবেই আতংক বিৰাজ কৰিছে। কিন্তু এতিয়াও আতংক হাম কাটা নাই, ফায়াৰ ব্ৰিগেড গুচি গ'ল যদিও এতিয়া আতংকৰ হাম কাটে। কেতিয়া জুই উঠে কোনো ক'ব নোৱাৰে, কিহৰ পৰা হৈছে কি হৈছে এইটো পকাখনে বা গেছ কমনে হ'লে কিবা এটা তদন্ত কৰি বিহিত ব্যৱস্থাটো গ্ৰহণ কৰিব লাগে বুলি ভাবিছোঁ। পুৱা ভাগতে ভালে পাচলিৰ প্ৰায় আশে পাশে জুই জ্বলি উঠা এটা পৰিস্থিতিৰ সৃষ্টি হয়। স্থানীয়লৈ প্ৰত্যক্ষ কৰে, ব্যৱসায়ীসকলে প্ৰত্যক্ষ কৰে, ইয়াৰ ফলত এক আতংকময় পৰিৱেশ সৃষ্টি হয়। আচলতে এই জুইকুৰা ক'ৰ পৰা জ্বলিছে, কেনেকৈ জ্বলিছে এতিয়ালৈকে ঠাব কৰিব পৰা নাই, যদিও সন্দেহ প্ৰকাশ কৰিছে। জিলা প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ যি জুই জ্বলি উঠিছে, আৰু স্থানীয় প্ৰশাসনক আহ্বান জনাইছোঁ যি জুই জ্বলাৰ কাণ্ড সংঘটিত হৈছে, এই জুই জ্বলাৰ কাণ্ডক যাতে তেওঁলোকে তৎক্ষণিকভাৱে প্ৰশমিত কৰাৰ এটা উপায় অৱলম্বন কৰিব লাগে। আৰু অল ইণ্ডিয়াৰ লগতে নেপুৰ যি অগ্নি নিৰ্বাপক বাহিনী আছে, তেওঁলোকে জুই প্ৰশম কৰাৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছে। আৰু ব্যৱসায়ীসকলে যেতিয়া জুই জ্বলি উঠিছিল, তেওঁলোকৰ বুকুত যেন জুইকুৰা জ্বলি উঠিছে, তেনে এটা পৰিৱেশ সৃষ্টি হৈছে। এতিয়াও যিসকলৰ আশে পাশে জ্ঞাতি ঘৰ আছে, মানুহৰ ঘৰ আছে, তেওঁলোকে হয়তো নিজৰ গেছৰ বাৰ্ণাৰটো জ্বলাবলৈ ভয় খাইছে। গতিকে আৰু এটা ভয়ংকৰ কথা হ'ব পাৰে, যেতিয়া আমি বিদ্যুতৰ পৰা জুই বিদ্যুৎ বিভাগৰ পৰা জুই সংঘটিত হ'ব বা স্পাৰ্ক হয়, এই স্পাৰ্কক ফলত যদি আংশিকভাৱে জুই জ্বলি উঠে, কিন্তু এই গেছে তাত হয়তো ধৰি ল'ব পাৰে, তাৰ ফলত প্ৰকাণ্ডৰ জুইকুৰা জ্বলি উঠিব পাৰে। গতিকে যি ভয়ংকৰ আৰু অভাৱনীয় পৰিৱেশৰ সূচনা হৈছে, এই অভাৱনীয় পৰিৱেশৰ সূচনা কৰাৰ ক্ষেত্ৰত জিলা প্ৰশাসনে হওক বা ডিপাৰ্টমেণ্ট যি আছে, গেছ পৰিবাহী পাইপৰ যি ডিপাৰ্টমেণ্ট আছে, তেওঁলোকে ইয়াৰ যাৱতীয় গ্ৰহণ ব্যৱস্থা কৰি মানুহৰ যি জীৱন আৰু সম্পত্তি আছে তাৰ ৰক্ষা কৰাৰ ক্ষেত্ৰত তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। দুলীয়াজানৰ পৰা জিত দত্তৰ প্ৰতিবেদন, টাইম 8।